নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো নিশ্চয় ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত মোৰো বৰ্তমান ভাল। এতিয়া মানে ওলাইছোঁ দেৱালীলৈ বুলি আৰু আপোনালোক সকলোলৈকে মোৰ পিনৰ পৰা দেৱালী শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আপোনালোকে ভালদৰে দেৱালী উদযাপন কৰক, পালন কৰক। আৰু মানে কি হ'ল, কালিতো দিনটো তেনেকৈ গুচি গ'ল, বতৰ বৰষুণ বেয়া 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 বেয়াকৈ গুচি গ'ল গোটেই দিনটো। মানে ৰাতি দেৱালী মানে যাব নোৱাৰা অৱস্থা নিচিনা হৈ গ'ল বৰষুণত। তাৰপিছত কি হ'ল, আজি আকৌ বৰষুণৰ বতৰটো মানে অলপ এৰিলে, এতিয়া মানে বৰষুণ নাই দিয়া, এতিয়া বতৰটো বৰ্তমান মুকলি কৰি আছে। এতিয়া ওলাইছোঁ দেৱালীলৈ বুলি আৰু আপোনালোকক দেখুৱাম আমাৰ ইয়াতনো দেৱালী কেনেকৈ, মানে এতিয়াতো দেৱালী কালিৰ পৰা মানে সেমেকা হৈ গ'ল যে আজি সিমান এটা হেৰি নহ'ব, হ'লেও মানে যিমানটো পাওঁ দেখুৱাম আপোনালোকক আমাৰ ইয়াতনো কেনেকৈ দেৱালী মানে ল'ৰাবিলাকে খেলে। মানে তেতিয়াহ'লে বন্ধুসকল বলক আপোনালোকক দেখুৱাওঁ। আৰু আমাৰ ঘৰতো এতিয়া বৰ্তমান মানে চাকি তাকি এনেই চাকি মম এনেকৈ অলপ জ্বলাইছোঁ, আপোনালোকক অলপ দেখুৱাই দিছোঁ চব। তাৰপিছত বন্ধুসকল এয়া মম চম মানে এনেকৈ এনেই জ্বলাইছোঁ আৰু, মম চাকি এনেকৈ এই ষ্টেপটোতো অলপ অলপ এনেকৈ দি দিছোঁ এয়া আমাৰ সিহঁতি লগাই আছে। তাৰপিছতে এনেকৈ আৰু তাৰপৰা ৰাস্তা এটা সেই চাকি তাকি এনেকৈ জ্বলাইছোঁ, মানে বেছি হেৰি নহয় আৰু, ডাঙৰকৈ হেৰি কৰা নাই, এনেই সৰু সুৰাকৈ এনেই নিয়মটো কৰিছোঁ। দেৱালী বুলি চাকি আকৌ জ্বলালোঁ, মম চম অলপ জ্বলাই দিলোঁ। তাৰপিছত পুনি আহি পেট পূজা কৰিব লৈছোঁহি, এতিয়া মানে পেট পূজাটো কৰি লওঁ, মটৰ এইবিলাক এইবিলাক খাই লওঁ, ভোক লাগিছে ৰাতিপুৱাই ভাত খোৱা। তাৰপৰা এয়া এতিয়া মটৰ খাই মেলি এতিয়া লাহেকৈ দেখুৱাম আপোনালোকক, চাই যাব। এই মানুহবিলাকে এতিয়া দেৱালী খেলি আছে, মানে চব বৰষুণ দিয়াৰ কাৰণে চব মানে দোকানৰ বান্ধত মানে দোকানৰ বান্ধবিলাকত খেলি আছে। তাৰপৰা বাহিৰতো খেলিছে আৰু দুই এখন উলিয়াইছে, বৰষুণতে দুটি খেলি আছে ৰাইজবিলাকে। তাৰপিছত আপোনালোকে যে দেখিছে তাচপাতি খেলটো, যে তাচপাতিত মানে বস্তু খেলাইছে এনেকৈ, তাতে মানে 10 টকা 20 টকা ধৰে, ধৰাৰ পিছত এই যি মানে বস্তু ডাঙৰ পাত লাগে সেই বস্তু পায় এনেকৈ খেলাই আছে। আগতে চকৰি খেল হৈছিলে, আজিকালি চকৰি খেলটো প্ৰায় উঠি গ'ল, আগতে চকৰিত খেলাইছিলে, এনেকৈ চকৰিখন ঘূৰাই দিয়ে, তাৰপৰা যা হেৰিয়ত পৰিব নম্বৰত পৰিব সিয়ে পায়। আজিকালি মানে শ্বট কৰি পেলালে আজিকালি এনেকৈ তাচ লগ উলিয়াই তাচতে খেলাই দিয়ে বস্তু। সেয়া এনেকৈয়ে আমাৰ ইয়াত খেল হয়, আপোনালোকে দেখাইছোঁ আৰু চাব আপোনালোকে, পইচা দেখি নালাগে পইচা খেলিছে বুলি বস্তু বস্তু খেলাইছে। তাৰপিছত বন্ধুসকল আমাৰ আচল বস্তুটো আহি গ'ল, সেইটো বোম আছে, বোম এইটো 250টামান শ্বট আছে, এইটো 240-250টামান শ্বট আছে, এইটো ফুটিব ধান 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 ধানকৈ, মোক খালি ফুটাবলৈ মানে জ্বলাবলৈ ভয় লাগে। এইটো কৌশিক আছে, কৌশিকে জ্বলাব এতিয়া, আপোনালোকে চাই থাকিব মানে ভাল লাগে এনেকুৱা দেখিলে, মানে ওপৰত ফুটি থাকে ধান ধান, চাই যাব আপোনালোকে। তাৰপিছত আহি এতিয়া লালিমচিঙা পালোহি, লালিমচিঙালে আমাৰ তাৰপৰা আধা কিলোমিটাৰ হয়, 1 কিলোমিটাৰ নহয়গৈ। তাৰপৰা ইয়াতো মানে বৰ ধুনীয়া খেল হয়, মানে ডাঙৰ ডাঙৰ হাবি মানে খেল হয়, খালি এতিয়া বৰষুণৰ বতৰৰ কাৰণে অলপ মানে প্ৰব্লেম হৈ গ'ল, মানে বান্ধাই বান্ধাই খেলি আছে এতিয়া দোকানত।
তারপরা বন্ধুসকল আলিম চিকাপুর আহি পাই গেলোহি, আমার চাইলি পাই গেলোহি, আমার যদি চাইলি আমার ঘর সহ যত খেল পাতে তা পালোহি। তো লাহেকে ঘরে যামগে আর বন্ধুসকল দেখালো আপনার বন্ধুসকল ঘুরাই পালোহি। ঘুরাই পালে মানে দেওয়ালি এনে অকমান আপনার দোকালো, আমার ইয়াতো কেনেকে নিয়ম হয় তাকে আপনার দোকালো। ভিডিওটি কেনে পালে আপনাদের কমেন্ট বক্সত জানাব, আর ভিডিওটি ভাল পালে লাইক শেয়ার কমেন্ট সাবস্ক্রাইবটি করে দিব। আজিলে রাখিছো, গুড নাইট।